back to the channel. বহুত দিনৰ পৰা একো ভিডিঅ' দিয়া নাই তো এই বুলি আজি তিনচুকীয়া গৈছোঁ ভিডিঅ' বনাব নহয় কামতে গৈছোঁ তো টিল দেন ষ্টে টিউন বাকী চাই থাকক আমি ক'ত যাওঁ কি যাওঁ এয়া মই আৰু भाई के साथ काम से काम नथकाকৈ তো ট্ৰিপ আমাৰ যোৱা নহয় अभी मैं गाली नहीं दे सकता। नहीं गाली नहीं देना फैमिली देखती है वरना मैं ऐसे गाली दूं ऐसे गाली दूं ना जिंदगी তিনচুকীয়াত ইমানেই সস্তা ন বস্তুবোৰ আমি আহিছিলোঁ পাৱাৰ কাৰ এক্সেসৰিজ ইয়াত ইমানেই চিপ গৈছোঁ লাইক যিবোৰ চিট কভাৰ 13,000 কৈ আছে ডিব্ৰুগড়ত ইয়াত পৰিছে 7,000 টকা যিটো লাইক একদম বেছিক কি বুলি কয় এণ্ড্ৰইড ছিষ্টেমবোৰ যিখিনি আছে লাইক ডিব্ৰুগড়ত 10,000 টকাৰ পৰা ষ্টাৰ্ট হয় ইয়াত 7,000 টকাত লাগি যায় আৰু চবচে জমনি যিটো আমাৰ ডায়মণ্ড কুণাল দাই 30,000 টকাত বিকে ইয়াত 10,000 টকা উইথ ফিটিং তো মানে এতিয়া চাওঁ লগাই মেলি কেনেকুৱা পাওঁ কি পাওঁ এইটো লাষ্ট চিট গ'ল বিভিন্ন বস্তু ব্ৰেবছ জি ৱেগন কেইখন বাৰু মডিফাই কৰে বলেৰো কেতিয়াবা মডিফাই কৰি দিবি So we are back home. গৈ আছোঁ এইটো লাগি গ'ল ফোন ষ্টেণ্ড এয়া চিট কভাৰ এইটো সস্তাত হৈ গ'ল চিট কভাৰ কিমান পৰিলে 7,000 এইকেইটা 200 400 আৰু এইটো 500 টকা আৰু 1,000 টকা তেল ডিব্ৰুগড়ত চাইটো মানে বেটাৰ বহুত বেছি ভাল সিহঁতি 3 মাহৰ ভিতৰত হেনো ডিব্ৰুগড়টো ব্ৰাঞ্চ খুলিব তো যেতিয়া খুলিব তেতিয়া যাম আৰু তো বাকীটো দেখাবলগীয়া সেনেকৈ একো নাই এইটো ভিডিঅ'ত নেক্সট ভিডিঅ'লৈ হয়তো ক'ৰবাত ট্ৰিপ প্লেন কৰিব লাগিব তো টিল দেন ষ্টে টিউন